এই সৰু ঘটনা কিন্তু মোৰ বাবে ডাঙৰ আছিলে সেইদিনা মই আজি এইটো এটা ঘটনা ক'বলৈ লৈছোঁ মই আছিলোঁ মানে চাংচাৰী নামৰ এডোখৰ ঠাইত চাকৰি সূত্ৰে চাকৰি সূত্ৰে মই মানে কোৱাৰ্টাৰত আছিলোঁ তেনেকুৱাতে মানে মই ল'ৰা ছোৱালীকেইটা লৈ পেলাই ঘৰত আছোঁ সিহঁতে স্কুল যোৱা স্কুল গ'ল তাৰপিছতে মই সৰু ল'ৰাটো লৈ লগতে লৈ পেলাই মানে মই আছোঁ তেনেকুৱাতে কি হ'ল এই মানে হেৰি এটা আহিলে তেনেকুৱা সাপ সাপ থকা হাপ ধরা সন্ন্যাসী আপ ধরাতে কি কয় মানুহবিলাকে জানো কেনেকৈ হাপ ধৰি ফুৰে যে আহিলে আহি পেলাই কি কৰিলে মোৰ ফালে সাপ এটা এ দিছে অ ও বাইদ ও আপুনি চাওকচোন এইটো আপোনাৰ ফালে গৈছে আপুনি হেৰি কৰিব দেই ভয় নোখাব আপনি তাক দিয়ক তাৰপিছত মই বোলো মই কি দিম বোলো মোৰ ভয় লাগে বা এইবিলাক সাপ চাপনি বোলে কিনবা নেই নহয় বোলে একো নহয় আপোনাক আপোনাৰ ওচৰলৈ গৈছে আপনি কিবা এটা দিয়ক তারপর মই কি করে দহ টাকা এটা দিয়েছি দশ টাকা এমনি নহবেন বিশ টাকা পঞ্চাশ টাকা মানে টকা টাকাটা দিছোঁ তারপর দিয়াৰ পিছত মানে কি এই পইচাটো লৈ পেলাই মানে ওচৰলৈ ঘূৰি গৈছে গেছে মই সেইদিনাখন বিৰাট ভয় খাইছিল দৰ্জা দৰ্জা চৰ্জা বন্ধ কৰিয়ে থওঁ কিন্তু সেইদিনা খুলি ৰাখিছিলোঁ মই ভাবিছোঁ বোলো অকণমান বাহিৰৰ কথা বতৰাবকে চাওঁ কিন্তু সেইদিনা মোৰ সেইদিনা সেইটো বিপদ হৈছিল মই জীৱনত নাপাহৰোঁ তাৰপিছতে সাপটো লৈ পেলাই ল'ৰাটো গুচি গ'লগৈ ল'ৰাটোৰ মানে এইটো সেই সন্য়াসী টাইপৰে সন্য়াসী কি জানো নাজানো তাৰপিছতে মই সেইকাৰণে কৈছোঁ অকলে থাকিব নাপায় অকলে থাকিলে সঁচাকৈ বহুত বিপদ হয় অকলে থাকিছিলোঁ কিন্তু চাকৰি কাট ক্ষেত্ৰত যাবলগীয়া হৈয়েই কোৱাৰ্টাৰলৈ গৈছোঁ এওঁৰ লগত আছোঁ এওঁতো চাকৰিলৈ যায়গৈ ঠিক তেনেধৰণে কিছুমান মই বিপদৰ সন্মুখীন হৈছোঁ গতিকে আপোনালোকক মই জনাইছোঁ যে এইখিনি এনেকুৱা ধৰণৰ সাপ ধৰা মানুহজনবোৰ আহিলে সঁচাকৈ বৰ ভয় ধয় লগা সাপ ধৰা মানে সাপ পোহা দেই সি সাপ ধৰা নহয় সি পুহিছে মানে তেনেকৈ মানুহক ভয় খুৱাই মানে এনেকৈ ভিক্ষা কৰে পইচা খোজে তাৰপিছত মই দৰ্জা চজা বন্ধ কৰি মই ভিতৰলৈ সোমাই গ'লোঁ তাৰপিছত সি লাহে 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 সাপটো লৈ পেলাই গ'লগৈ সেইদিনাখনো এটা মোৰ বৰ ডাঙৰ ঘটনা সেইটো মোৰ মনত পৰা কিছুমান মনত থকা কিছুমান আপোনালোকৰ আগত কৈ গৈ আছোঁ আপোনালোকে শুনিব যদিহে ভাল পাইছে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আৰু মই এনেকুৱা ধৰণৰ ঘটনা মই আপোনালোকৰ আগত কৈ যাম গল্প নিচিনাই হৈছে নহয় জানো গল্প নহয় আচলতে মোৰ সঁচা ঘটনাবিলাক আপোনালোকৰ আগত ক'লোঁ দেই আপোনালোকে শুনিব আৰু সাৱধান হ'ব ধন্যবাদ আজিলৈ আহিছোঁ এতিয়া সৰু ঘটনা কিন্তু মোৰ বাবে ডাঙৰ আছিলে সেইদিনা মই আজি এইটো এটা ঘটনা ক'বলৈ লৈছোঁ মই আছিলোঁ মানে চাংচাৰী নামৰ এডোখৰ ঠাইত চাকৰি সূত্ৰে চাকৰি সূত্ৰে মই মানে কোৱাৰ্টাৰত আছিলোঁ তেনেকুৱাতে মানে মই ল'ৰা ছোৱালীকেইটা লৈ পেলাই ঘৰত আছোঁ সিহঁতে স্কুল যোৱা স্কুল গ'ল তাৰপিছতে মই সৰু ল'ৰাটো ল'ৰাই লগতে লৈ পেলাই মানে মই আছোঁ তেনেকুৱাতে কি হ'ল এই মানে হেৰি এটা আহিলে তেনেকুৱা সাপ সাপ থকা সাপ ধৰা সন্য়াসী এটা আহিলে হাপ ধৰা এটাই কি কয় জানো এইবোৰ মানুহবিলাক জানো কেনেকুৱা হাপ ধৰি ফুৰে যে তাৰপিছত আহিলে আহি পেলাই কি কৰিলে মোৰ ফালে সাপ এটা এৰি দিছে নহয় অ' বাইদেউ অ' বাইদেউ আপুনি চাওকচোন এইটো আপোনাৰ ফালে গৈছে আপুনি হেৰি কৰিব দিয়ে ভয় নোখাব আপুনি তাক কিবা এটা দিয়ক তাৰপিছত মই বোলো মই কি দিম বোলো মোৰ ভয় লাগে পায় এইবিলাক সাপ চাপ নেৰিবি বোলে এনেকৈ কৈছোঁ নেৰিবা নেৰিবা নহয় বোলে একো নহয় আপোনাক আপোনাৰ ওচৰলৈ গৈছে আপুনি কিবা এটা দিয়ক তাৰপিছত মই কি কৰিম দহ টকা এটা দিছোঁ দহ টকা এইবিলাক নহ'ব মানে বিছ টকা পঞ্চাছ টকা মানে দিয়ক এতিয়া পঞ্চাছ টকা এটা দিছোঁ তাৰপিছত দিয়াৰ পিছত সাপটোৱে মানে কি কৰিছে পইচাটো লৈ পেলাই মানে গৰাকীৰ ওচৰলৈ ঘূৰি গৈছে তে মই সেইদিনাখন বিৰাট ভয় খাইছিলোঁ আৰু মই পৰাপক্ষত মই দৰ্জা দৰ্জা চৰ্জা বন্ধ কৰিয়ে থওঁ কিন্তু সেইদিনা খুলি ৰাখিছিলোঁ মই ভাবিছোঁ বোলো অকণমান বাহিৰৰ কথা বতৰাবকে চাওঁ কিন্তু সেইদিনা মোৰ সেইদিনা সেইটো বিপদ হৈছিল মই জীৱনত নাপাহৰোঁ তাৰপিছতে সাপটো লৈ পেলাই ল'ৰাটো গুচি গ'লগৈ ল'ৰাটো মানে সেইটো সেই সন্য়াসীত পৰে সন্য়াসী নে কি জানো নাজানো তাৰপিছতে মই সেইকাৰণে কৈছোঁ অকলে থাকিব নাপায় অকলে থাকিলে সঁচাকৈ বহুত বিপদ হয় অকলে থাকিছিলোঁ কিন্তু চাকৰি কাট ক্ষেত্ৰত যাবলগীয়া হৈয়ে কোৱাৰ্টাৰলৈ গৈছোঁ এওঁৰ লগত আছোঁ এওঁতো চাকৰিলৈ যায়গৈ ঠিক তেনেধৰণে কিছুমান মই বিপদৰ সন্মুখীন হৈছোঁ গতিকে আপোনালোকক মই জনাইছোঁ যে এইখিনি এনেকুৱা ধৰণৰ সাপ ধৰা মানুহজনবোৰ আহিলে সঁচাকৈ বৰ ভয় ভয় লগা সাপ ধৰা মানে সাপ পোহা দেই সি সাপ ধৰা নহয় সি পুহিছে মানে তেনেকৈ মানুহক ভয় খুৱাই মানে এনেকৈ ভিক্ষা কৰে পইচা খোজে তাৰপিছত মই দৰ্জা চজা বন্ধ কৰি মই ভিতৰলৈ সোমাই গ'লোঁ তাৰপিছত সি লাহে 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 সাপটো লৈ পেলাই গ'লগৈ সেইদিনাখনো এটা মোৰ বৰ ডাঙৰ ঘটনা সেইটো মোৰ মনত পৰা কিছুমান মনত থকা কিছুমান আপোনালোকৰ আগত কৈ গৈ আছোঁ আপোনালোকে শুনিব যদিহে ভাল পাইছে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আৰু মই এনেকুৱা ধৰণৰ ঘটনা মই আপোনালোকৰ আগত কৈ যাম গল্প নিচিনাই হৈছে নহয় জানো গল্প নহয় আচলতে মোৰ সঁচা ঘটনাবিলাক আপোনালোকৰ আগত গ'লোঁ দেই আপোনালোকে শুনিব আৰু সাৱধান হ'ব धन्यवाद आज लाई